মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি কাতি বিহু গতিকে আমি পঢ়া শুনাৰ লগতে এই সম্পৰ্কেও আমি জানিব লাগিব গতিকে তোমালোকে নিশ্চয় জানা তথাপি মই এবাৰ তোমালোকৰ লগত কাতি বিহুতনো আমি কি কৰোঁ আৰু কাতি বিহুনো কিয় পালন কৰিব লাগে বা কেতিয়া পালন কৰা হয় সেইখিনি কথা আমি জানো আহা খুব দৰকাৰী কথা তোমালোকে যিহেতু আগতেও বিহু ৰচনা লিখিছা নিশ্চয় তোমালোকে জানা প্ৰথম কথা হ'ল যে কাতি বিহুৰ আন এটা নাম হ'ল কঙালী বিহু কাতি বিহুৰ আন এটা নাম হ'ল কঙালী বিহু আৰু এই বিহু কেতিয়া পালন কৰা হয় আমাৰ যিটো আহিন মাহৰ আহিনৰ আৰু আমাৰ কাতি মাহ আহিনৰ শেষৰ দিনটো অৰ্থাৎ কাতি মাহৰ প্ৰথম দিনটো এই আহিনৰ শেষৰ এই সময়খিনি কি বুলি কয় শেষৰ দিনটো আমি কওঁ সংক্ৰান্তি বুলি এই মাহটো শেষ হবলৈ হৈ আহিন আৰু এ আৰু কি বুলি কব পাৰোঁ আমি দুমাহি অৰ্থাৎ দুটা মাহৰ মাজৰ দিনটো গতিকে এই দিনটোতে আমি বিহু পালন করো। গতিকে এতিয়া যিহেতু কাতি বিহু আজি গতিকে আমি কাতি বিহু পালন কৰিম কাতি বিহুটো আমি কেতিয়া পালন কৰা হয় আমি গম পালোঁ আৰু কাতি বিহুৰ আন এটা নাম হৈছে কঙালী বিহু কঙালী বিহু বুলি এইকাৰণেই কোৱা হয় যে এই সময়ত অভাৱ অনাটন থাকে আমাৰ অসমীয়া যি বাৰ মাহ থাকে সেই বাৰ মাহৰ লগতেই আমাৰ তিনিটা বিহু জড়িত হৈ আছে বহাগ বিহু প্ৰথমতে হয় যেনেকৈ আমাৰ বহাগ জেঠ আহাৰ শাওণ ভাদ আহিন কাতি আঘোণ পুহ মাঘ ফাগুণ চ'ত প্ৰথমতে বহাগ বিহু হ'ব চ'তৰ শেষৰ দিনটো অৰ্থাৎ আমাৰ সংক্ৰান্তি আৰু আমাৰ ইফালে বহাগৰ এক তাৰিখ এই সময়খিনিৰ মাজৰ যিটো সংক্ৰান্তিৰ দিনটো অৰ্থাৎ দুমাহী বুলি কয় তেতিয়া আমি বহাগ বিহু পালন কৰোঁ এতিয়া আমাৰ আহিন মাহৰ শেষৰ দিনটো অৰ্থাৎ কাতি মাহ ষ্টাৰ্ট হ'ব এই দিনটো আহিন মাহৰ শেষৰ দিনটো আমি কি বুলি কওঁ সংক্ৰান্তি আৰু তাতেই কাতি বিহু পালন কৰা হয় আৰু কাতিৰ পিছত আমাৰ এতিয়া কাতি পিছত কাতি আঘোণ হ'ব আঘোণ মাহত সোণালী ধান থাকিব কাতি আঘোণ পুহ মাহ পোহ মাহত আমাৰ ধানবোৰ চটোৱা চপোৱা হয় চপোৱা হৈ পেলাই আমি কি কৰোঁ পোহৰ সংক্ৰান্তিৰ দিনাখন মাঘ বিহু পালন কৰা হয় তেতিয়া যিহেতু আমাৰ ভঁৰালত ধান ভৰি থাকে তেতিয়া আমাৰ কোনো ধৰণৰ অভাৱনাটো নাথাকে তেতিয়া আমাৰ ন খোৱা হয় আৰু সেই আমাৰ ভোগৰ উৎসৱ ভোগালী বিহু নানান ধৰণৰ ভোগ মানে খোৱা আমি নানান ধৰণৰ খাদ্যবস্তু পিঠা পনাৰ পৰা আদি কৰি আমি সকলোখিনি কৰিব পাৰোঁ আৰু তাৰপিছত যেতিয়া এতিয়া আমাৰ লাহে লাহে ভঁৰালৰ ধানবোৰ খাওঁতে খাওঁতে কমি আহিব অহাৰ পিছত আমাৰ মাঘ ফাগুণ চ'ত বহাগ আহিলে বহাগত ৰম ৰহস্য কৰিলোঁ হুঁচৰি এয়া সকলোখিনি আমি পালন কৰিলোঁ তাৰপিছতে বহাগ জেঠ আহাৰ শাওণ আমাৰ লাহেকৈ আকৌ খেতি পথাৰত পানীৰ কথা আহিলে বা ধান খেতি কৰিব হ'ল তাৰপিছত আমাৰ এই কাতি মাহত যেতিয়া কাতি সোমালে আমাৰ আহিনৰ যেতিয়া সংক্ৰান্তিৰ দিনা এই বিহু পালন কৰা হয় তেতিয়া আমাৰ কি হ'ব আমাৰ পথাৰত সেউজীয়া হৈ থাকে ধানবিলাকে আৰু আমি তুলসী তলত বন্তি লগাওঁ পথাৰত বন্তি লগাওঁ আকাশ বন্তি লগায় আৰু আমি লখিমী আদৰোঁ যাতে আমাৰ পথাৰৰ খেতি যি কৰিছোঁ তাত যাতে পোক পৰুৱা যাতে অনিষ্ট নকৰে খেতি সেইটোৰ কাৰণে আমি লখিমী আইক আদৰোঁ আৰু প্ৰণাম জনাওঁ আৰু সেই সময়ত যিহেতু আমাৰ ভঁৰালত শালি ধান শেষ হ'বৰ হয় গতিকে অভাৱনাতন হয় আৰু সেই অভাৱনাটনৰ কাৰণে কাতি বিহুক কয় কঙালী এই সময়ত আমাৰ খোৱা বা অন্যান্য কোনো ৰং ৰহস্য নাথাকে খালী আমি লখিমী আদৰোঁ আৰু এতিয়া আমি তেনেকৈ তুলসীৰ তলত চাকি জ্বলাওঁ বা আকাশ বন্তি লগায় বিভিন্ন ধৰণৰ নাম গায় তুলসীৰ তলত আৰু এইখিনিয়ে কৰা হয় আৰু এই তুলসীৰ পূজা আমাৰ সকলো সকলো পূজাতে আমাৰ তুলসী লাগে আৰু সেই তুলসীৰো এটা কাহিনী আছে যে তুলসী যিগৰাকী ৰজাৰ ছোৱালী আছিলে কন্যা আছিলে আৰু সেই কন্যাগৰাকী আচলতে বিষ্ণুক পাবৰ কাৰণে তেওঁ ব্ৰহ্মাৰ পৰা আশীৰ্বাদ লাভ কৰিছিলে কিন্তু তেওঁ সেই আশীৰ্বাদ ক্ৰমে তেওঁ শংখ চুৰৰ লগত প্ৰথমে বিবাহপাশত আৱদ্ধ হ'ব লাগিব আৰু তাৰপিছতহে তেওঁ আচলতে বিষ্ণুস্বামী হিচাপে পাব ঠিক সেইমতে শংখচূৰ বিয়া পাবত আৱদ্ধ হ'ল কিন্তু শংখুৰটো অসুৰ আছিলে কিন্তু তুলসী খুব প্ৰতিপতা নাৰী আছিলে কিন্তু শংখচুৰো যদি তেনেকুৱা আছিলে তুলসীৰ নিচিনা এজনী প্ৰতিপতা নাৰীৰ লগত পৰি তেওঁ কিন্তু পিছত কি কৰিছিলে তেওঁ বদৰিকাশ্ৰমত তেওঁ কিন্তু ব্ৰহ্মাৰ কাৰণেই তপস্যা কৰিছিলে আৰু সেই তপস্যাৰ ফলত তেওঁ বিষ্ণুকৱচ বা এয়া তেওঁ লাভ কৰিছিলে কিন্তু শেষলৈ যেতিয়া শংখচুৰৰ উৎপাতত প্ৰজা থাকিব নোৱাৰা হ'ল তেওঁক মাৰিবৰ কাৰণেই তেওঁক কি কৰিবলগীয়া হৈছিলে যে তেওঁক কেনেকৈ মাৰিব সেই চিন্তা কৰিছিলে আৰু সেই চিন্তা মতে কাহিনী মতে যে শিৱয়েহে তেওঁক আচলতে মৃত্যুবৰণ তেওঁক মাৰিব পাৰিব আৰু সেই তেতিয়া তেওঁৰ পৰা তেওঁ বিষ্ণুৰ পৰা লাভ কৰা তেওঁৰ যি মানে কবচ আছিলে সেই কবচো আঁতৰাব লাগিব ঠিক সেইমতে তেওঁ মানে শিৱই তেওঁক তেনেধৰণে মানে তেওঁক মাৰিছিলে আৰু সেই কাহিনী মৰ্ম মৰ্মে পিছত তেওঁ যিহেতু তেওঁক সেই সময়তে তেওঁক মানে বিষ্ণুৱে শংখ চোৰৰ ৰূপ ধৰি পেলাই সেই সময়তে তেওঁ সতীৰ্থ নষ্ট কৰিছিলে আৰু তেওঁ যেতিয়া পিছত গম পালে যিজন মানুহক পাবৰ কাৰণে তেওঁ ইমান দিন তেওঁ পূজা অৰ্চনা কৰি আছিলে যে সেই মানুহজনে কিয় শংখ চূড়ৰ বেশ ধৰি পেলাই এনেকুৱা মানে কৰিলে সেইকাৰণে তেওঁক অভিশাপ দিছিলে আৰু সেই তাতে তেওঁ সেই শিল টুকুৰাই তেওঁৰ হৈ আছিলে কি শালিগ্ৰাম হৈছিলে আৰু এটুকুৰাত হৈ আছিলে কি তুলসী পিছত কিন্তু সকলোৱে ইয়াৰ কাৰণে যে যদি তেনেকুৱা ধৰণৰ বিষ্ণুক যদি তেনেকৈ অভিশাপ দি থয় তেতিয়াহ'লে পৃথিৱী নচলিব বুলি পেলাই যেতিয়া দেৱতাসকলে তেওঁক পূজা কৰিছিলে তেতিয়া তেওঁক কি কৰা হৈছিল তেতিয়া তেওঁ সেই কথা মানি পেলাই তেওঁ কি কৰিছিলে গণ্ডকী নদীৰ পাৰত তেওঁ শালেগ্ৰাম থৈছিলে আৰু তাৰ ফলস্বৰূপে তেওঁ চুলিৰ পৰা প্ৰত্যেকডাল তুলসী পাত আনিলে হ'ব বুলি কৈছিলে সেই চুলিৰ পৰাই প্ৰত্যেকে তুলসী পাত হয় আমি প্ৰত্যেকেই অতি পবিত্ৰ ঔষধি হওক বিভিন্ন পূজা পাৰ্বণত তুলসী পাত নহ'লে পূজা নহয় এনেকুৱা ধৰণৰ এটা কাহিনী আছিলে আৰু সেইকাৰণেই আমি তুলসী প্ৰত্যেকেই পূজা কৰোঁ প্ৰবিত্ৰ হয় তুলসী আছিল এগৰাকী প্ৰতিভতা নাৰী গতিকে তুলসী বিষয়েও আমি অলপ হ'লেও জানিলোঁ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি মোৰ এটাই অনুৰোধ তোমালোকে পঢ়া শুনাৰ মাজতে এনেকুৱা ধৰণৰ সকলো জ্ঞানবোৰ ল'বলৈ চেষ্টা কৰিবা আৰু তোমালোকে শিকিবা কাৰণ বহুত ছাত্ৰ ছাত্ৰী আছে কাতি বিহু বুলি ক'লে আন এটা নাম কি কঙালী বিহু এইটো বিহুতনো কি কৰে কি নকৰে সেই কথাখিনি জনাটো খুবেই দৰকাৰ আমি যদি প্ৰত্যেকটো কথা যদি সময় ওপৰত জানি যাব পাৰোঁ যেনেকৈ আজি আমি পদূলিমুখত বন্তি লগাইছোঁ গোসাঁই ঘৰত লগাইছোঁ বা আগফালে ষ্টেপত লগাইছোঁ বা ঘৰৰ ছাইডত লগাইছোঁ গোটেইখিনি যেনেকৈ পোহৰ কৰিছোঁ যাতে কোনো আমাৰ খেতিপথাৰৰ লগত জড়িত আছিলে আচলতে বিহু যে কোনো ধৰণৰ যাতে কীট পতংগই খেতি বাতি নষ্ট নকৰে লখিমীয়েক আদৰিছোঁ ঠিক তেনেকৈ এনেকুৱা ধৰণৰ কামবোৰ তোমালোকে পঢ়া শুনাৰ মাজতে কেতিয়াও তোমালোকে মিছ নকৰিবা তোমালোকেও লগত একেলগে এয়া কাম কৰিবলৈ আগবাহি যাবা মো তোমালোকৰ প্ৰতি এইটো অনুৰোধ আমি আধ্যাত্মিকভাৱে যদি আগবাঢ়ি যাব পাৰোঁ তেতিয়া নিশ্চয় আমি জীৱনত কিবা এটা কৰিব পাৰিম গতি এইখিনি মো তোমালোকৰ প্ৰতি অনুৰোধ আৰু তোমালোকে ভিডিঅটো লাইক কৰিবা এটা খুবই ভাল পাম লগৰ লগত শ্বেয়াৰ কৰিবা থ্যাংক ইউ